দুটা সংবাদলৈ স্বাগতম ষ্টুডিঅ'ত মই পাপৰি গুৱাহাটী মহানগৰীৰ চাঞ্চলকৰ হত্যাকাণ্ড গণেশগুৰিত পুত্ৰৰ হাতত প্ৰাণ গ'ল পিতৃ পিতৃ ভৰত দাসক হত্যা পুত্ৰ জুন দাসৰ ঘাতক পুত্ৰ জুনক গ্ৰেপ্তাৰ কৰিছে দিছপুৰ আৰক্ষীয়ে মহানগৰীৰ পাৰিবাৰিক কণ্ডলক ভয়ংকৰ পৰিণতি আজি মহাপুৰুষ মাধৱদেৱৰ গুৰুজনাৰ ৫৩৫ সংখ্যক আবিৰ্ভাৱ তিথি গুৰুজনাৰ জন্মোৎসৱ উপলক্ষে নাম প্ৰসংগ হৰিনাম কীৰ্তনৰ অমীয় সুৰেৰে পৰিপূৰিত সত্ৰনগৰী বৰপেটা বৰপেটা সত্ৰ প্ৰতিষ্ঠাপক মহাপুৰুষ মাধৱদেৱৰ জন্মোৎসৱ উপলক্ষে উখল মাখল বৰপেটা সত্ৰ বৰপেটা সত্ৰ সমান্তৰালকৈ তিয়কৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনাম ঘৰতো মহাপুৰুষ মাধৱদেৱৰ জন্মোৎসৱ পালন খোল তাল দবা শংখৰ ধ্বনিৰে পুৱাৰে পৰাই মুখৰিত হৈ পৰিছে ঢেকীয়াখোৱা বৰনামঘৰ নগৰ চিলিঙনি মছজিদৰ সমীপত আৰক্ষীৰ অভিযান নগাঁও আৰক্ষীৰ সহযোগত তেজপুৰ আৰক্ষীৰ অভিযান এই অভিযানত উদ্ধাৰ ১৫ লাখ টকাৰ চুৰি সামগ্ৰী তেজপুৰৰ বিজয় ট্ৰেডিং কোম্পানী নামৰ দোকানখনৰ পৰা চুৰি হৈছিল সামগ্ৰীখিনি আৰক্ষীয়ে আটক কৰিছে ৮টা চোৰক দহাৰ মণিপুৰ টোপৰ চানমিয়া আছাদুল্লাহ আৰু মায়ঙৰ ইব্ৰাহিমসহ নগাঁৱৰ ৫টা চোৰ আৰু ৩টা তেজপুৰৰ চোৰক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে চুৰি কাৰ্য ব্যৱহাৰ কৰা ট্ৰাকখনো উদ্ধাৰ কৰিছে চিলিঙনিৰ দুখন দোকানত বিক্ৰী কৰিছিল চুৰি কৰা সামগ্ৰী নগাঁৱৰ পৰা ট্ৰাক লৈ গৈ চুৰি কৰিছিল তেজপুৰত জব্দকৃত ট্ৰাকখনৰ পৰা উদ্ধাৰ কৰিছে চাউলৰ বেগ মিঠাতেল দাইলৰ বস্তাসহ বহু সামগ্ৰী আৰক্ষী ৩টা দলে যুটীয়াভাৱে চলাইছিল অভিযান গুৱাহাটী মহানগৰীৰ চাঞ্চলকৰ হত্যাকাণ্ড গণেশগুৰিত পুত্ৰৰ হাতত প্ৰাণ গ'ল পিতৃ পিতৃ ভৰত দাসক হত্যা পুত্ৰ জুন দাসৰ ঘাতক পুত্ৰ জুনক গ্ৰেপ্তাৰ কৰিছে দিছপুৰ আৰক্ষীয়ে NCHM মগত ৰখা হৈছে ভৰত দাসৰ মৃততে জাপৰি গগৰ আনন্দ নগৰত নৃশংস হত্যাকাণ্ড জুন দাসে স্বীকাৰ কৰিছে পিতৃক হত্যাৰ কথা বিয়লি চিজেম আদালতত হাজিৰ কৰাব জুনক আইজলত উদ্ধাৰ ৮৪৩৫০০০ টকাৰ হেৰইন বিশেষ সূত্ৰৰ আধাৰত চলোৱা এক অভিযানত আইজলৰ চম্পাই জিলাৰ নূৰ অঞ্চলৰ পৰা উদ্ধাৰ কৰে বৃহৎ পৰিমাণৰ হেৰইনখিনি প্ৰায় ১ কেজি ২০৫ গ্ৰাম হেৰইন উদ্ধাৰ কৰে এখন চাৰিচকীয়া বাহনৰ পৰা চাৰিচকীয়া বাহনৰ গোপন চেম্বাৰত লুকুৱাই আনিছিল হেৰইনখিনি অসম ৰাইফলছ আৰু আইজল আৰক্ষীয়ে যুটীয়াভাৱে চলাইছিল এই অভিযান গাড়ীৰ বাম্পাৰৰ ভিতৰত লুকুৱাই আনিছিল হেৰইনখিনি এই সম্পৰ্কত এজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে গহপুৰত নৈৰ ওপৰে বিপদসংকুল যাত্ৰা কণ কণ শিক্ষাৰ্থী লগতে কেইবাখনো গাঁৱৰ ৰাইজৰ খাৰৈ নৈৰ ওপৰত থকা বাঁহৰ ভগা দলঙেৰে বিপদসংকুল যাতায়াত কৰিছে লৌগুটি বৰতামলী গাঁৱৰ ৰাইজে স্কুলীয়া শিক্ষাৰ্থীসকলে আধা দলঙেৰে গৈ আধা পানীত নামি যাতায়াত কৰে বছৰ বছৰ ধৰি কেইবাখনো গাঁৱৰ ৰাইজে এনেদৰে বিপদসংকুল যাত্ৰা কৰিছে কিন্তু জনপ্ৰতিনিধি নিৰ্বিকাৰ বাক্সাৰ বৰমাত অব্যাহত আছে অবৈধ বালিৰ ৰমৰমীয়া ব্যৱসায় বন বিভাগৰে মিটিৰালি কৰিছিল একাংশ ব্যৱসায়ীয়ে প্ৰতিদিনে চলাই আছে বালিৰ ৰমৰমীয়া ব্যৱসায় চালানবিহীনভাৱে পাৰ হৈছে ইখনৰ পিছত সিখনকৈ বালি ভৰ্তি ডাম্পাৰ বেকী নৈৰ বুকুৰ পৰা চালানবিহীনভাৱে কৰ ফাঁকিৰে পাৰ কৰি আহিছে বালি দুখনকৈ জিলা পাৰ হৈ কেনেকৈ সৰকি আছে বালি ভৰ্তি চালানবিহীন ডাম্পাৰসমূহ তাক লৈ বন বিভাগৰ ওপৰত সন্দেহ ৰাইজৰ কাক মেনেজ কৰি এনেদৰে বেকী নৈৰ বালিৰ ৰমৰমীয়া ব্যৱসায় চলাই আছে তাৰ উত্তৰ বিচাৰিছে বন বিভাগৰ পৰা ৰঙিয়া কমলপুৰ ৰেলপথত ৰহস্যজনকভাৱে উদ্ধাৰ হৈছে এজন যুৱকৰ ক্ষত বিক্ষত মৃতদেহ যুৱকজন হত্যা কৰা সন্দেহ উদ্ধাৰ হোৱা মৃতদেহটো নিজ গাঁৱৰবাহাৰ মিন্তাজুল হক বুলি চিনাক্ত নিশা নিজ কৰ্মক্ষেত্ৰ বাইহাটা চাৰিআলিৰ পৰা ঘৰলৈ উভতাৰ পথত দলমা গেটৰ ৰেলৱে ট্ৰেকৰ সমীপত উদ্ধাৰ হৈছে মৃতদেহটো খেলমাটি কাণ্ডক লৈ লখিমপুৰত আজিও অব্যাহত আছে চেপা উত্তেজনা ঘটনা সন্দৰ্ভত এজনক গ্ৰেপ্তাৰ কৰাৰ লগতে এজনক আটক কৰি আৰক্ষীয়ে চলাইছে তদন্ত ইতিমধ্যে আৰম্ভ কৰা হৈছে দণ্ডাধিক পৰ্যায়ৰ তদন্ত আৰক্ষী সঞ্চালক প্ৰধানৰ নিৰ্দেশৰ পিছতে তদন্ত আৰম্ভ কৰিছে বিশ্বনাথৰ ASP-য়ে ডবকা থানাৰ উপ পৰিদৰ্শক ভাস্কৰ বৰাৰ বিৰুদ্ধে নতুন গোচৰ থানাৰ ভিতৰতে ছাইদুল ইছলাম নামৰ এজন যুৱকক গুৰলা গুৰকৈ প্ৰহাৰ কৰাৰ অভিযোগ SI ভাস্কৰ বৰাৰ বিৰুদ্ধে CCTVৰ দালালৰ কথামতে মাৰপিটৰ অভিযোগ ভাস্কৰ বৰাৰ বিৰুদ্ধে ছাইদুল ইছলাম নামৰ যুৱকজনক ভাতৃৰ সৈতে সংঘাত হোৱাত গোচৰ দিছিল থানা ধুবুৰী গৌৰীপুৰ পোৰাৰ গাঁৱত নিশা ভয়ংকৰ অগ্নিকাণ্ড বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত সূত্ৰপাত হোৱা অগ্নিকাণ্ডত ৭টা পৰিয়ালৰ বাসগৃহ ভস্মীভূত কেইবা লক্ষাধিক টকাৰ সামগ্ৰী নিমিষতে জুইত জাহ যায় ৩খন অগ্নি নিৰ্বাপক বাহিনী গাড়ীয়ে পৰৱৰ্তী সময়ত জুই নিৰ্বাপিত কৰে অব্যাহত আছে প্ৰধানমন্ত্ৰী মোদীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ আজি হিমাচল প্ৰদেশ আৰু পঞ্জাৱত প্ৰধানমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ হিমাচলত দুখন নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ লোৱাৰ লগতে পঞ্জাৱত সম্বোধন কৰিব আন দুখন জনসভা ৰাজ্যত শেহতীয়াকৈ বৃদ্ধি পাইছে তাপমাত্ৰা পাৰাস্তম্ভ নিতৌ বৃদ্ধি হোৱাত উৎকট গৰমেই ৰহিছে ৰাজ্যবাসী শনিবাৰলৈ তাপমাত্ৰা আৰু অধিক বৃদ্ধি হোৱাৰ আশংকা উৎকট গৰমৰ মাজতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ধুমুহা বৰষুণৰ লগতে বিজুলী ঢেৰেকণিৰ আগজাননী আজি ৰাজস্থান ৰয়েলছ আৰু ছানৰাইজাৰ্ছ হায়দৰাবাদৰ মাজত IPLৰ দ্বিতীয়খন কোৱালিফায়াৰ মেচ ফাইনেলত প্ৰৱেশ কৰিবলৈ মৰণপণ যুঁজ দিব দুয়োটা দলে অৰেঞ্জ কেপৰ তৃতীয় আৰু চতুৰ্থ স্থানত থকা ৰিয়ান পাৰাগ আৰু ট্ৰেভিছ হেডৰ ওপৰতো দৃষ্টি নিবদ্ধ ক্ৰীড়াপ্ৰেমী কাকোপথাৰ টঙনা চাহ বাগিচাত মৃত্যুৰ কিৰিলি কলেৰা ডায়েৰিয়া সদৃশ ৰোগত এটা সপ্তাহত আক্ৰান্ত হৈছে বহুকেইগৰাকী লোক এনে ৰোগত মৃত্যু সাৱটিছে ৭গৰাকীকৈ লোকে ১২ মে'ত বাগিচাখনত এটা পৰিয়ালৰ পিতৃ কন্যাৰ একেদিনাই অস্বাভাৱিক মৃত্যু হোৱাৰ পিছত প্ৰতিবেশী দুঘৰত দুজনকৈ লোকৰ অকাল মৃত্যু হয়
উৎকট গৰমৰ মাজতে সামগ্ৰী পূব লৰিৰ মুখতো নিশা বিদ্যুতৰ খুঁটাত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা বহু সময় ধৰি জুইৰ লেলিহান শিখা আৱৰি ধৰিলে এটা বিদ্যুতৰ খুঁটা হঠাৎ বিদ্যুতৰ খুঁটাত জুই লগাত ৰাইজৰ মাজত আতংকৰ সৃষ্টি হয় নগাঁৱৰ চিলমণি মছজিদৰ সমীপত আৰক্ষীৰ অভিযান নগাঁও আৰক্ষীৰ সহযোগত তেজপুৰ আৰক্ষী অভিযান এই অভিযানত উদ্ধাৰ 15 লাখ টকাৰ চুৰি সামগ্ৰী তেজপুৰ বিজয় ট্ৰেডিং কোম্পানী নামৰ দোকানখনৰ পৰা চুৰি হৈছিল সামগ্ৰীখিনি আজি চেন্নাইৰ এম চিদাম্বৰম ষ্টেডিয়ামত সন্ধিয়া 7:30 বজাৰে পৰা হ'ব আই পি এলৰ ছেমি ফাইনেল সদৃশ হাই ভল্টেজ খেলখন ৰাজস্থান ৰয়েলছৰ সন্মুখতে আছে দ্বিতীয়বাৰলৈ চেম্পিয়ন হোৱাৰ পথ 2008 চনত আই পি এলৰ প্ৰথমটো সংস্কৰণত চেম্পিয়নৰ খিতাপ দখল কৰিছিল ৰাজস্থান ৰয়েলছে ৰাজস্থান ৰয়েল ছানৰাইজাৰ্ছৰ হায়দৰাবাদৰ মাজত যুঁজখন সমান্তৰালকৈ আজি হ'ব আন এখন যুঁজ ৰিয়ান পৰাগ আৰু ট্ৰেভিছ হেডৰ যুঁজ অৰেঞ্জ কেপৰ তালিকাত বৰ্তমান ক্ৰমে তৃতীয় আৰু চতুৰ্থ স্থানত আছে ৰিয়ান পৰাগ আৰু ট্ৰেভিছ হেড নিশা মহানগৰীৰ গণেশগুৰিত ভয়ংকৰ ঘটনা মাজনিশা নিচাসক্ত যুৱকৰ দলৰ আক্ৰমণত ৰেপিড' চালকৰ আক্ৰমণৰ বলি হোৱা যুৱকজন হৈছে দীপজ্যোতি ঠাকুৰীয়া প্ৰথমে ধন দাবী কৰিছিল নিচাসক্ত যুৱককেইজনে দাবী কৰা ধন নিদিয়াৰ বাবে উপৰ্যুপৰি আক্ৰমণ চাৰি যুৱকৰ বহু পৰিয়ালক প্ৰবঞ্চনাৰে লুণ্ঠন চলোৱা এজনক গ্ৰেপ্তাৰ কৰিছে মাজুলীত ভুৱা বিত্তীয় প্ৰতিষ্ঠানৰ নামত মাজুলীৰ বহু লোকক সৰ্বশ্ৰান্ত কৰি পলাতক হৈ থকা পুলিন শইকীয়াক অৱশেষত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ভুৱা বিত্তীয় প্ৰতিষ্ঠানেৰে টকা সৰুকা মাষ্টাৰ মাইণ্ড পুলিন শইকীয়াক গড়মূৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে নুমলীগড়ৰ মৰঙী টুকুৰা চৰাই দৃষ্টি হৈছে পথচাৰী ঢলা কছাৰী গাঁৱত দেখিবলৈ পোৱাও গৈছে নান্দনিক দৃশ্য বিলুপ্ত প্ৰায় টুকুৰা চৰাই বাঁহে ভৰি পৰিছে গাঁওখনৰ বহু লোকৰ তামোল গছ মৈৰাবাৰী উন্নয়ন খণ্ডৰ গাননী বিষয়া গ্ৰেপ্তাৰ চৰকাৰী ধন আত্মসাতৰ অভিযোগত গ্ৰেপ্তাৰ জ্যেষ্ঠ গাননী বিষয়া জিতেন্দ্ৰ নাথ মৈৰাবাৰী খণ্ড উন্নয়ন বিষয়া কাশ্মীৰ বেগমৰ এজাহাৰৰ ভিত্তিত আৰক্ষীক গ্ৰেপ্তাৰ কৰিছে গাননী বিষয়াজনক গুৱাহাটী চাঞ্চলকৰ যৌন নিৰ্যাতনৰ ঘটনা লখিমপুৰৰ পৰা অহা নাবালিকা ককা আইতাকৰ বেহাৰবাৰী হোটেলত নমাই দিম বুলি কৈ ই ৰিক্সাৰে উঠাই নি যৌন নিৰ্যাতন ষাঠি উৰ্ধ ৰিক্সা চালকৰ বেহাৰবাৰী ই ৰিক্সাত উঠাই নি হকী ষ্টেডিয়ামৰ হৈ লখৰা বামুণপাৰালৈ নিছিল নাবালিকাগৰাকীক 23 জনীয়া অপৰাধী চক্ৰৰ সন্ধানত নিয়া নাৰী মাৰণাস্ত্ৰ ড্ৰাগছ সৰবৰাহ আৰু আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ ভিন্ন অপৰাধেৰে জড়িত এই চক্ৰটো ইতিমধ্যে ত্ৰিপুৰাৰ জালত পৰিছে চক্ৰটোৰ মাষ্টাৰ মাইণ্ড কুখ্যাত হান্নান মিয়া দীৰ্ঘদিনে নিৰাপত্তা সংস্থাৰ চকুত ধূলি দীপলাই ফুৰিছিল হান্নান মহানগৰীৰ প্ৰবঞ্চনাৰ বলি এগৰাকী কণ্ঠশিল্পী বন্ধুত্বৰ সুযোগ লৈ টকা ধাৰে লৈ প্ৰাচুৰ্য ৰাজমুখী নামৰ যুৱকজনে ওলোটাই হাৰাশাস্তি কৰাৰ অভিযোগ কণ্ঠশিল্পী শাৰদা হাজৰিকা তেজপুৰ আৰক্ষীৰ থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী কণ্ঠশিল্পীগৰাকীয়ে মৰাণৰ নৱম শ্ৰেণীৰ ছাত্ৰীক যৌন নিৰ্যাতন চলাই ৰঙাঘৰৰ আলহী হল বিবাহিত লম্পট লোকজন হৈছে খোৱাং আৰক্ষী থানাৰ অন্তৰ্গত নিগম পাঁচচাৰী নিবাসী ৰজত চেলেং লম্পটৰ আক্ৰমণৰো বলি হৈছিল কিশোৰীগৰাকী তিনিচুকীয়াৰ কাকপথাৰৰ টঙনা চাহ বাগিচাত শ্ৰমিকৰ অস্বাভাৱিক মৃত্যুৰ ঘটনা চোলাই সেৱনৰ ফলতে মৃত্যু খাপতিছিল কেইবাজনো শ্ৰমিকে স্বাস্থ্য বিভাগৰ তদন্তত পোহৰলৈ আহিছে এই তথ্য এতিয়ালৈকে বাগিচাখনত অস্বাভাৱিকভাৱে মৃত্যু ঘটিছে 11 জনকৈ শ্ৰমিকৰ টঙনা কাণ্ডক লৈ তৎপৰ তিনিচুকীয়া জিলা প্ৰশাসন টঙনা অঞ্চলত আবকাৰী বিভাগে তীব্ৰতৰ কৰি তুলিছে চোলাই ঘাটিৰ উচ্ছেদ অভিযান টঙনা চাহ বাগিচাত 24 ঘণ্টা সাজু কৰি ৰখা হৈছে ভ্ৰাম্যমান চিকিৎসা শিবিৰ গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত চলিছে জেল অধীক্ষক উৎপল পৰিণীতাৰ ৰাজ কাৰাগাৰৰ ভিতৰত থাকিও দুৰ্ধৰ্ষ কুখ্যাত অপৰাধীয়ে নিয়ন্ত্ৰণ কৰিছে অপৰাধৰ সাম্ৰাজ্য News18ৰ হাতত কাৰাগাৰৰ ফটোসহ চাঞ্চল্যকৰ তথ্য মহানগৰীৰ ছয়মাইলত ভয়ংকৰ পথ দুৰ্ঘটনা হাইড্ৰলিক বাহনে মহতিয়াই নিলে 3খনকৈ বাহন দুৰ্ঘটনাত আহত হৈছে কেইবাজনো লোক পতিত দুৰ্ঘটনাত পতিত চেলেৰিঅ' এক্সেল চুইফ্ট বাহন দুৰ্ঘটনাৰ পাছতে অঞ্চলটোত উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হয় গুৱাহাটী মহানগৰীৰ ভয়ংকৰ দুৰ্ঘটনা খানাপাৰা দুৰ্ঘটনাত পতিত 3খনকৈ বাহন খানাপাৰা দ্ৰুতবেগী বালেনো বাহনে মহতিয়ালে কেইবাজনকো দুৰ্ঘটনা সংঘটিত কৰা চালকক উঠাই নিলে উত্তেজিত লোকে বেলেনো বাহনৰ খুন্দাত আহত হৈছে কেইবাজনো হজাইৰ পৰা গুৱাহাটী অভিমুখী আছিল বেলেনোখন সিঙৰ আঠগাঁও সাৰ্বজনীন বৰনামঘৰত সভ্য সমাজক লজ্জানত কৰা ঘটনা ভাগৱত পাঠ কাৰ্যসূচীত অংশ ল'বলৈ অহা মানসিকভাৱে অসুস্থ যুৱকক আক্ৰমণে গাঁও হলুকৰ ঘটনাত গুৰুতৰভাৱে আহত হৈছে যুৱকজন ঘটনা সন্দৰ্ভত ধিং আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালটোৱে মৈৰাবাৰীত নাবালিকাক ধৰ্ষণ কৰি হাবিত পেলাই থৈ গ'ল লম্পটে প্ৰেমৰ চলনাৰে ফুচলাই নি ধৰ্ষণ কৰে নাবালিকাগৰাকীক অভিযুক্ত লম্পটো মেৰেজুল ইছলাম ৰাইজে উদ্ধাৰ কৰি সংকটজনক অৱস্থাত মৰিগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰিছে নাবালিকাগৰাকীক সিঙত অধ্যক্ষক ধন দাবী কৰি গ্ৰেপ্তাৰ হ'ল এজন যুৱক আৰক্ষীয়ে জুৰিয়াৰ পৰা গ্ৰেপ্তাৰ কৰা অভিযুক্ত আশ্ৰাফুল ইছলামক মৈৰাবাৰী বৰথল দলৈ গাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ আব্দুল কুদ্দুছক দাবী কৰিছে 4 লাখ টকা গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱাৰ সম্প্ৰসাৰণ পুৱা 7:30 বজাৰ পৰা নিশা 8:30 বজালৈকে প্ৰতিটো ঘাটতে বৃদ্ধি কৰা হৈছে ফেৰী খেপ গুৱাহাটী মধ্যম খণ্ড ঘাটত 36টালৈ বৃদ্ধি পাইছে খেপ গুৱাহাটী ৰজা দুৱাৰ ঘাটত 42টালৈ বৃদ্ধি কৰা হৈছে খেপ হাজোৰ কাৰ্টনে কাৰ্টনে জব্দ অবৈধ বিলাতী সুৰাৰ বটল হাজোৰ অভয়পুৰত আৰক্ষীৰ অভিযান অভয়পুৰত হৰেণ কলিতা নামৰ লোকজনে বিক্ৰীৰ বাবে নিজৰ ঘৰত অবৈধভাৱে মজুত ৰাখিছিল 1,00,000 টকা মূল্যৰ 14 টকা বিলাতী সুৰা প্ৰতি কাৰ্টন মানৱ সৰবৰাহকাৰী কবলত জুৰিয়াৰ মহিলা জুৰিয়াৰ কছাৰীগাঁৱত আব্দুল বাৰেক নামৰ লোকজনে মহিলাগৰাকী বহিৰাষ্ট্ৰত বিক্ৰী কৰাৰ অভিযোগ ভুক্তভোগী মহিলাগৰাকীৰ সৈতে পৰিয়ালে যোগাযোগ কৰাৰ পাছতে পোহৰলৈ আহিছে এই তথ্য মহিলাগৰাকীক উভতাই অনাৰ বিনিময়ত আব্দুলে ধন দাবীৰ অভিযোগ
মৰণি পানী যোগান আঁচনি ৰূপায়ণৰ 50 কোটি টকাৰ কেলেংকাৰী তদন্ত বিচাৰি উচ্চ ন্যায়ালয়ত পি আই এল দাখিল আৰ টি আই কৰ্মী মৰিয়নি সমষ্টিৰ গ্ৰেটাৰ চেলেং পানী যোগান আঁচনিৰ বিয়াগুম কেলেংকাৰী সংঘটিত হোৱাৰ অভিযোগ আঁচনি নিৰ্মাণৰ পাছতো ৰাইজে যোগান নাপালে খোৱা পানী তামুলপুর জেলার গোরেশ্বরের বালাবাড়ীত পি এম জি এস ওয়াই পথ নির্মাণের ঠিকাদার দুর্নীতি শিল ব্যবহার নকরাকৈ নির্মাণ করা হয়েছে পথ পথ নির্মাণের কাম নিরীক্ষণ করবলে যাওয়া লোক নির্মাণ বিভাগের বিষয়ার সম্মুখতে ধরা পড়ল ঠিকাদারের দুর্নীতি অনিয়ম দীর্ঘদিনের পাশত কাজিরঙ্গার 37 নং রাষ্ট্রীয় ঘাইপথত পুনের সক্রিয় সেন্সর ক্যামেরা 40 কিলোমিটার অধিক গতির বাহন চলা চালকসলক নাকি লগাবলে হস্তম বন বিভাগ রাষ্ট্রীয় সেউজ প্রাধিকরণের নিয়ম উলঙ্ঘা করলেই গাড়ি চালকে ভরব জরিমানা দিল্লীর মুমুক্ষু অবস্থা উদ্ধার অসমৰ সন্ধানহীন মহিলা এমাহ পূৰ্বে ঢেকিয়াজুলিৰ কঠলু ডুবৰ পৰা সন্ধানহীন হৈছিল 5টা সন্তানৰ মাতৃগৰাকী মহিলাগৰাকী নাৰী সৰবৰাহ চক্ৰৰ কবলত পৰাৰ সন্দেহ কৰা হৈছে একে গাঁৱৰে সুনীল বড়ো নামৰ লোকজনক সৈতে পলাই গৈছিল মহিলাগৰাকী করিমগঞ্জৰ বদৰপুৰ ঘাট এলেকাত ভয়ংকৰ পথ দুৰ্ঘটনা দ্ৰুতবেগী ডাম্পাৰে মহতিয়ালে অথত দুৰ্ঘটনাত থিতাতে নিহত অটখন আৰোহী এগৰাকী 60 বছৰীয়া বৃদ্ধ নিহত লোকজন পৰেশ দাস এইটো মাইথান স্টিল নহয় অ' ওচৰ চুবুৰীয়া সকলে লগাইছে ষ্ট্ৰং মানে মাইথান স্টিল কৰেক্ট সমষ্টিত বা যি যি স্থানত বিজেপি সক্রিয় তেওঁলোক পুনৰ সক্রিয় হৈছে কিন্তু যি যি স্থানত বিজেপি দুৰ্বল দক্ষিণৰ ৰাজ্যসমূহত বা পূবৰ ৰাজ্যসমূহত সেই স্থানত কিন্তু পৰিসংখ্যাই বিজেপি শক্তিশালী হোৱা বুলি কোৱা নাই এনেধৰণৰ পৰিসংখ্যাবোৰ আছে বিশ্লেষণ কৰিবলৈ অৱকাশ পাইছোঁ মোদীৰ এই মন্তব্যৰ পৰা কিন্তু আমি অপেক্ষা আমাৰ অপেক্ষা অন্ত পৰিছে 4 জুন তাৰিখে সকলো কথা 12 বজালৈ বা 1 বজালৈ ছবিখন আমাৰ সন্মুখত পৰিষ্কাৰ হৈ আহিব প্ৰশান্ত কিশোৰৰ যি সমীক্ষা বা প্ৰশান্ত কিশোৰৰ যি বিশ্লেষণ সেই বিশ্লেষণ সঠিক হ'ব নে যোগেন্দ্ৰ যাদৱৰ বিশ্লেষণ সঠিক হ'ব আমি 4 জুন তাৰিখে স্পষ্টকৈ গম পাম দুখন ছবি আমাৰ সন্মুখত আহি পৰিছে আৰু সেই দুখন ছবিৰ ভিতৰত যদি আমি 2019 চনৰ 2014 চনৰ পৰিসংখ্যা বিশ্লেষণ কৰোঁ তেতিয়া কিন্তু এই পৰিসংখ্যাই বিজেপিক জয়লাভৰ পথ প্ৰশস্ত কৰে কিন্তু ৰাজনীতিত সকলো সম্ভৱ হ'ব পাৰে ৰাজনীতিত আণ্ডাৰ কাৰেণ্ট থাকিব পাৰে বা 2014 চনতো আমি দেখিছিলোঁ মোদীৰ যি ঢৌ আছিলে সেই ঢৌৱে সেই ঢৌৰ কাৰণেই কংগ্ৰেছৰ বিপৰ্যয় হৈছিল আৰু সেই ঢৌৰ বুকুচাত উঠিয়ে বিজেপিয়ে প্ৰথমবাৰৰ কাৰণে চৰকাৰ গঠন কৰিছিলে নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হৈছিলে গতিকে ৰাজনীতিত সকলো সম্ভৱ হ'ব পাৰে ৰাজনীতিত পথ পৰিৱৰ্তন খুব কম সময়ৰ ভিতৰতে হ'ব পাৰে নিৰ্বাচনৰ পৰ্যায়সমূহ চলি থকাৰ মাজতো হ'ব পাৰে যিকোনো কথা ঘটিব পাৰে ৰাজনীতিত কাৰণ ৰাজনীতিত ৰাইজে নিৰ্বাচনত ৰাইজেই ৰজা ৰাইজে যাক পচন্দ কৰিব সেইজন ব্যক্তিক ৰাইজে নিৰ্বাচিত কৰি পঠিয়াব কিন্তু যিহেতু অৱকাশ পালোঁ এক পৰিসংখ্যাৰ বিশ্লেষণ আগবঢ়ালোঁ আৰু মোদীৰ উত্তৰাধিকাৰী কোন হ'ব সেই কথা আপোনালোকক জনালোঁ পুনৰ কৈছোঁ নতুনকৈ সংযুক্ত হোৱাসকলক মোদীৰ উত্তৰাধিকাৰী হৈছে তেওঁৰ মতে ভাষণত তেওঁ কৈছে ভাৰতবৰ্ষৰ জনগণ তেওঁৰ আন কোনো উত্তৰাধিকাৰী নাই ভাৰতবৰ্ষৰ জনগণৰ অনাগত প্ৰজন্মৰ যাতে এক সুন্দৰ ভৱিষ্যত লাভ কৰিব পাৰে সেই দিশত মোদীয়ে কাম কৰি যাব তেওঁৰ আন কোনো লিগেচি বা উত্তৰাধিকাৰী নাই তাৰ সমান্তৰালকৈ অমিত শ্বাহে স্পষ্ট কৰি দিছে যদিও বা 2025 চনত নৰেন্দ্ৰ মোদীৰ 75 বছৰ হ'ব বিজেপিৰ সংবিধানত এনে কোনো নিয়ম নাই 75 বছৰ হ'লে সন্যাস ল'ব লাগিব বুলি নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰী হৈ থাকিব আৰু এই প্ৰত্যুত্তৰ বিজেপিয়ে দিব লগা হ'ল কাৰণ অৰবিন্দ কেজৰিৱালে কৈছিলে 2025 চনত নৰেন্দ্ৰ মোদী যেতিয়া 75 বছৰ হ'ব তেতিয়া প্ৰধানমন্ত্ৰী কোন হ'ব আৰু যদিহে অমিত শ্বাহ প্ৰধানমন্ত্ৰী হয় মোদীৰ গেৰাণ্টিসমূহ তেওঁ পালন কৰিব পাৰিবনে নাই এনেধৰণৰ সন্দিহান অৰবিন্দ কেজৰিৱালে প্ৰকাশ কৰিছিল তাৰ প্ৰত্যুত্তৰ নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহে দুখন নিৰ্বাচনী সভাত দিয়া পৰিলক্ষিত হ'ল প্ৰিয় দৰ্শক আপোনালোকে কি ভাবে উত্তৰাধিকাৰীৰ প্ৰশ্নটোৰ সন্দৰ্ভত আপোনালোকৰ মন্তব্য কি প্ৰতিক্ৰিয়া কি আমাক জনাব পাৰে আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত হ'ব পাৰে সংযুক্ত হৈ মন্তব্য কৰিব পাৰে আপোনালোকৰ মন্তব্যই আমাৰ কাৰণে চালিকা শক্তি কেৱল এনেধৰণৰ বিশ্লেষণেই নহয় নির্বাচনের সকল বাতরির বাবে চাই থাকবে News18 অসম নর্থ ইস্ট আর আমার যে ইউটিউব চ্যানেল সেই চ্যানেলটি সাবস্ক্রাইব করবলে নাপাহরিব সাবস্ক্রাইব করলে আমার যে এনে ধরনের বিশ্লেষণ বা আমার যুক্ত বাতরি সেই বাতরিসমূহর আপনাদের আপডেট সকল সময়তে পাই থাকিব গতি সংযুক্ত হয়ে থাকবে News18 অসম নর্থ ইস্টর সঙ্গে চাই থাকবে News18 অসম নর্থ ইস্ট এটা এড়িছো ইতিমধ্যে গম পাইছে আমি কবলৈ বিচাৰিছোঁ এই মুহূর্তত পুনের সেই ঘটনাটো যত এখন বিলাসী পর্শে বাহন চলাই গৈ এজন 17 বছৰীয়া যুৱকে 17 অৰ্থাৎ 18 বছৰ হ'বলৈকে মাত্ৰ 4 মাহ আছিলে এই যুৱকজনে কেনেকৈ মুহূৰ্ততে 24 বছৰীয়া দুগৰাকী যুৱক যুৱতীৰ তেওঁলোক এখন বাইকত আছিলে তেওঁলোকৰ প্ৰাণ
ৰহাৰ শিলভেটাৰ কপিলী নদীত এটা মৃতদেহ উদ্ধাৰ হোৱাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। মৃতদেহ লোকজন হৈছে ৰহাৰ দীঘলীয়াতে চফিকুল হক। বুধবাৰৰ পৰা নৈখন সাঁতুৰি পাৰ হ'বলৈ চেষ্টা কৰোঁতে সন্ধানহীন হৈ পৰে। বৰপেটা ৰোডত চোৰৰ উপদ্ৰৱ। লক খুলিবলৈ নোৱাৰি চোৰে দাঙি লৈ গ'ল বাজাজ পালচাৰ 150 বাইকখন। বৰপেটা ৰোডৰ উত্তৰ আঠিয়াবাৰী মদিনা মছজিদৰ কাষত সংঘটিত হৈছে এই চুৰিকাণ্ডটো। গুৱাহাটী মহানগৰীত দেখা দিছে জলসংকটে। গুৱাহাটীৰ বিভিন্ন স্থানত এটুপি খোৱা পানীৰ বাবে হাহাকাৰ লাগিছে মহানগৰবাসীৰ। গুৱাহাটীবাসী পৰ্যাপ্ত পানী যোগান ধৰাত চৰকাৰ ব্যৰ্থ হোৱাৰ সময়তে একাংশ ব্যক্তিগতভাৱে অধিক দৰত ৰাইজক পানীৰ যোগান দি আহিছে। বঙাইগাঁও আৰক্ষী জালত পৰিছে দুই আই পি এল জোৱাৰী। বঙাইগাঁৱৰ চাপৰাকাটাত আৰক্ষীৰ অভিযান। ধৃত জোৱাৰী দুটা দেৱপ্ৰসাদ শৰ্মা আৰু শংকৰ দত্ত। ধৃত জোৱাৰীৰ পৰা নগদ ধনৰ লগতে আৰক্ষীয়ে জব্দ কৰিছে জোৱাৰ নথি পত্ৰ। খেত্ৰীত চোৰাং গৰুসহ আৰক্ষী জালত পৰিছে 4 সৰবৰাহকাৰী। মেঘালয় সীমান্তৱৰ্তী খাচী জয়ন্তীয়া পাহাৰত আৰক্ষী অভিযান। মেঘালয়লৈ সৰবৰাহৰ সময়তে আৰক্ষীয়ে জব্দ কৰে 8 চোৰাং গৰু। হোজাই ধন বিচাৰি যুৱকক হাৰাশাস্তি সুদখোৰৰ। সুদখোৰৰ নিৰ্যাতনত আদালতত দুৱাৰস্থ ভুক্তভোগী যুৱক। হোজাই জিলাৰ আম্বাৰী ফৰেষ্ট গাঁৱত এই ঘটনা। চিকুদে আৰু চেজক দেৱ বিৰুদ্ধে ঋণ পৰিশোধৰ পাছতে ধন বিচৰাৰ অভিযোগ শুভংকৰ নামসূত্ৰত। বাক্সাৰ দহ কাউনীয়া বিজেপি কৰ্মী বনমালী বৰ্মনৰ মৃত্যুৰ ঘটনাত তিনিজনক গ্ৰেপ্তাৰ। ধৃত হৰেণ হালৈ, অজয় দাস, নিকু পাঠক। আদালতৰ নিৰ্দেশত জেদ হাজতলৈ প্ৰেৰণ কৰা হৈছিল তিনিওজন অভিযুক্তকে। হাতিঙিমাৰীত ব্ৰহ্মপুত্ৰৰ নিখোজ শিশুৰ ছাত্ৰ সন্ধানহীন ছাত্ৰজন ফুকচৰৰ তাঁতিয়াপাৰা গাঁৱৰ চাকিৰুল ইছলাম। বৰবালুত গা ধুবলৈ নৈত নামিছিল কিশোৰজন। ঘটনাস্থলীত এছ ডি আৰ এফ আৰু এন ডি আৰ এফৰ উদ্ধাৰ অভিযান। পশ্চিমবংগত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ অসমৰ বিজেপি নেতাৰ অঘটন। নিৰ্বাচনী প্ৰচাৰ চলাই থাকোঁতে বাঁহৰ সাঁকো ভাঙি তলত পৰিল অসম বিধানসভাৰ উপাধ্যক্ষ ডাঃ নোমল মোমে। নলবাৰী মুকালমুৱাৰ বদনি আখিয়াত নিচা যুক্ত টেবলেটসহ জালত পৰিছে সৰবৰাহকাৰী। ধৃত সৰবৰাহকাৰীটো আইনুল হক। এখন টেম্পো বাহনেৰে সৰবৰাহ কৰিছিল নিচাজাতীয় টেবলেট। আৰক্ষী জব্দ কৰিছে বাহনখন। ৰঙিয়াৰ এপছুৰ উত্তাল প্ৰতিবাদ। গোৱালপাৰা দুধনৈত সংঘটিত জঘন্য ধৰ্ষণ কাণ্ড আৰু হত্যাকাণ্ডৰ প্ৰতিবাদ। ভুক্তভোগী পৰিয়ালক চৰকাৰক ক্ষতিপূৰণ দিবলৈ দাবী জনাই প্ৰতিবাদকাৰীয়ে। ডিগবৈ পাৱৈ চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি। শ্ৰমিকৰ বিভিন্ন সমস্যা সমাধান আৰু বাগিচাখনত বহিৰাগত লোকক নিযুক্তিৰ বিৰুদ্ধে প্ৰতিবাদ। আচাৰ নেতৃত্বত ওলাই আহিল শ শ চাহ শ্ৰমিক। বাগিচাৰ কলঘৰৰ ভিতৰত সোমাই প্ৰতিবাদ সাব্যস্ত কৰে। গুৱাহাটীলৈ আহি নিখোজ চামগুৰি যুৱক। নিখোজ যুৱকজন চামগুৰি বৰভেটি বৰঙাঙতিলতলীৰ জোন দাস। তিনিদিনে নিজ কৰ্মস্থানৰ পৰা নিৰুদ্দেশ হৈ আছে যুৱকজন। ঘটনা সন্দৰ্ভত স্থানীয় খাটোৱাল থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালটোৱে। পিছদিনা সন্ধানহীন হৈ আছে হোজাই মৰাজহৰৰ এজন ব্যৱসায়ী। সন্ধানহীন ব্যৱসায়ীজন আমিৰ মাষ্টাৰ চিকিৎসাৰ বাবে শ্বিলঙলৈ গৈছিল ব্যৱসায়ীজন। মৰাজহৰ আৰক্ষী থানাত এজাহাৰ দাখিল। হাজোৰ বৰুৱাবাৰীত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য। স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে মৃতদেহটো। ৰাইজৰ খবৰৰ ভিত্তিত ঘটনাস্থলীত উপস্থিত হৈ হাজো আৰক্ষীয়ে মৃত যুৱকজন আনুমানিক 30 বয়সৰ। যোৰহাটৰ বেংক মেনেজাৰ অবৈধ বেহা। গ্ৰাহকৰ অগোচৰে গোপনে তেওঁলোকৰ একাউণ্টৰ পৰা লাখ লাখ টকা নিজৰ বেংক একাউণ্টলৈ ট্ৰান্সফাৰ কৰি শ্বেয়াৰ মাৰ্কেটত বিনিয়োগ কৰাৰ অভিযোগ। অভিযুক্ত মাধপুৰ গ্ৰামীণ বিকাশ বেংকৰ শাখা পৰিচালক প্ৰশান্ত বৰা। যোৰহাটত গৃহ ঋণ প্ৰদানৰ নামত ভয়ংকৰ জালিয়াতি। চৰকাৰী প্ৰতিষ্ঠানৰ চিল চহী জাল কৰি গ্ৰাহকক গৃহ ঋণ প্ৰদানৰ গুৰুতৰ অভিযোগ। এল আই চিৰ দৰে বিত্তীয় প্ৰতিষ্ঠানৰ একাংশ কৰ্মচাৰীৰ বিৰুদ্ধে উত্থাপিত হৈছে গুৰুতৰ অভিযোগ। কাৰাগাৰ কাণ্ড জোকাৰিছে গোলাঘাট। কাৰাগাৰৰ আলহী হ'বলগীয়া হ'ল খোদ কাৰাগাৰ অধীক্ষক। অধীক্ষক হিতেশ চৌধুৰীৰ বিৰুদ্ধে মহিলা চিকিৎসক যৌন নিৰ্যাতনৰ অভিযোগ। ঘটনাৰ ষড়যন্ত্ৰ আখ্যা দিছে অভিযুক্ত হিতেশ চৌধুৰীৰ পত্নীয়ে। ৰহাৰ চাপৰ মুখত ৰাজহুৱা শৌচাগাৰ নিৰ্মাণৰ নামত ব্যাপক দুৰ্নীতিৰ অভিযোগ। চাপৰমুখ গাঁও পঞ্চায়ত আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ। গোৱালপাৰা হঠাৎ আলু পিঁয়াজৰ মূল্য বৃদ্ধি। খুচুৰা বজাৰত প্ৰতি কিলো পিঁয়াজৰ দাম হৈছে 35 পৰা 40 টকা। 30 টকাত বিক্ৰী হৈছে প্ৰতি কিলো আলু। গোৱালপাৰা চহৰৰ নতুন বজাৰত সৰ্বসাধাৰণ গ্ৰাহকৰ হাহাকাৰ। ওদালগুৰি 2 কচুবিল ভুটিয়াচাং হাতীগড় আদি অঞ্চলত নিশা হলে হাতীৰ উপদ্ৰৱ। বুধবাৰে নিশা সঞ্জয় বড়ো নামৰ লোকজনৰ প্ৰায় 2.5 বিঘা মাটি ৰঙালাও খেতিৰ খাই লণ্ডভণ্ড কৰে হাতীয়ে। হাতীৰ বাবে 2-3 লাখ টকা ৰঙালাও লোকচান হয় লোকজনৰ। পুৱাই গোলাঘাটৰ পাচলি বজাৰত মৃতদেহ উদ্ধাৰ। মৃতদেহটো গোপাল ছেত্ৰী নামৰ এজন লোকৰ। মৃত গোপাল ছেত্ৰী পেছাত ৰংমিস্ত্ৰী। বুধবাৰে দিনৰ 11 বজাত ঘৰৰ পৰা কামলৈ ওলাই গৈছিল ছেত্ৰী। কাৰ্বি আংলঙত বিগত এমাহে নাটনি হৈ আছে যক্ষ্মা ৰোগীৰ জীৱনদায়িনী ঔষধ। ৰাজ্যৰ স্বাস্থ্য বিভাগে অৰ্ধলক্ষাধিক যক্ষ্মা ৰোগীক যোগান ধৰিব পৰা নাই বিনামূলীয়া ঔষধ। লাহোৱালত বনৰীয়া মহৰ আক্ৰমণত আহত 2 লোক। লাহোৱালৰ 1 চিৰিংহোলা গাঁৱত বনৰীয়া মহৰ আতংক। আহত লোক 2 কমলা মেন্স আৰু ঝাঞ্চি প্ৰিয়াম মেন্স। দক্ষিণ শালমৰাত তাকিমাৰীত অভিযানকাৰী আৰক্ষীলৈ গুলীচালনা। চোৰাং গৰু ব্যৱসায়ী কুখ্যাত গো মাফিয়াৰ আক্ৰমণত আহত হৈছে এজন আৰক্ষী কনেষ্টবল। 1 পৰা বটলি ফেক্টৰী বন্ধ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিশ্বনাথ জিলাৰ বটলি ফেক্টৰী সন্থাই। শংকিত লাখ লাখ ক্ষুদ্ৰ চাহ খেতিয়ক। বিশ্বনাথ জিলাতো প্ৰায় 30,000 ক্ষুদ্ৰ চাহ খেতিয়কৰ মাজত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয়।
অশোক শর্মাক উভতি ধরলে রঞ্জিত শর্মায়। আসনি কটা যাওয়া দশজন মানুষের নাম কবলে অশোক শর্মাক প্রত্যাহ্বান বিজেপি নেতাজনের। কারোবার উচতনীতে অশোক শর্মা বিজেপি সন্দর্ভ মন্তব্য করা বলে মন্তব্য। রাজেন গোহাঁই সন্দর্ভত প্রতিক্রিয়া রঞ্জিত শর্মার। কেন্দ্র নেতৃত্বত রাজেন গোহাঁর মন্তব্য সন্দর্ভত অবগত করেছে রাজ্যিক নেতৃত্ব। বৃহস্পতিবার রাজ্যিক বিজেপির মুখ্য কার্যালয়ে সংবাদমেল যোগে এই মন্তব্য করে রঞ্জিত শর্মায়। বৃহস্পতিবার ষষ্ঠ পর্যায়ের লোকসভা নির্বাচনের প্রচার অভিযানের সামরণি। বিয়লি পাঁচ বজার লগেলগে নির্বাচনী প্রচারের সামরণি। শনিবার দেশের ছয় রাজ্য আর দুখন কেন্দ্র শাসিত অঞ্চলের 58টা সমষ্টিত হব ভোটগ্রহণ। ষষ্ঠ পর্যায়ের নির্বাচন মুঠ 889 জন প্রার্থী আগবাইছে প্রতিদ্বন্দ্বিতা। প্রধানমন্ত্রী নরেন্দ্র মোদীর মারাথন নির্বাচনী প্রচার। পঞ্জাবত প্রধানমন্ত্রী মোদীর নির্বাচনী প্রচার সভা পাতি। আলার প্রধানমন্ত্রীর প্রথমখন নির্বাচনী রেলি শুক্রবারে পঞ্জাবত বৃহৎ জনসভাত সম্বোধন করব প্রধানমন্ত্রীগুলি। অহিরাজ্যত মুখ্যমন্ত্রীর ধারাবাহিক নির্বাচনী প্রচার। বৃহস্পতিবার উড়িষ্যাত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার চারিখনক নির্বাচনী সভা। দেওগড়, বরবিল, সোরদার আর বারম্বা সমষ্টিত মুখ্যমন্ত্রীর নির্বাচনী সভা। অন্যলিন্ত বিরোধী প্রত্যক্ষ বিজেপি বিধায়ক মানব ডেকার বৈঠক অনুষ্ঠিত করে বিরোধীয় হোটেল আর রিজর্টত প্রচার আর প্রসার করা বলে কটাক্ষ। কংগ্রেস দল আঞ্চলিক দললে পরিবর্তিত হব বলেও মন্তব্য করে লক্ষিমপুরের বিধায়কজনে। দুষ্কৃতিকারী আক্রমণত বিজেপি কর্মীর মৃত্যুক লো পশ্চিমবঙ্গের নন্দীগ্রামত অব্যাহত আছে চেপা উত্তেজনা। ঘটনার প্রতিবাদত বিজেপি কর্মীসকলে অবরোধ করে রাজপথ। বেঙ্গালুরু শহরত বোমাতঙ্ক অটেরাকে ধরে তিনিখন হোটেলত বোমাতঙ্ক। হোটেল কর্তৃপক্ষে ভাবুকি ভরা মেইল প্রেরণ করার পাছতে ঘটনাস্থলে বোমা বিশেষজ্ঞর আরক্ষী দল উপস্থিত হয়। মুম্বাইত 50 লাখ টাকার চোরাং সোণ জব্দ। জব্দ করা সোণের ওজন হয়েছে 11.40 কিলোগ্রামতক অধিক। দুজন লোকে দুবাইর স্যানিটারি পেডর ভিতর লুকাই আনিছিল এই ভোজন পরিমাণের সোণ। আরক্ষী গ্রেপ্তার করেছে দুজন বিমান যাত্রী। পুনের পোর্সে কাণ্ড নতুন মোড়। মূল নাবালক অভিযুক্তর জামিন বাতিল। 5 জুনলৈকে অভিযুক্ত 5 জুনলৈকে নাবালক শিশু নিরীক্ষণ গৃহত থাকিব লাগিব। মহারাষ্ট্র উপমুখ্যমন্ত্রী দেবেন্দ্র ফড়নবীশের অর্জিত অনুমোদন সুবেইনাল আদালত। ত্রিপুরা আর এস এসের মুরব্বী মোহন ভাগবত 5 দিনিয়া কার্যসূচীর ত্রিপুরাত উপস্থিত হয়েছে। আর এস এস প্রধান মোহন ভাগবত 27 মে ত্রিপুরা ভ্রমণসূচী সামরিব ভাগবতে। আগরতলা ড্রাগস বিরোধী অভিযান। অভিযান নিচা জাতীয় টেবলেটের জব্দ একটা পিস্তল আর বাংলাদেশী মুদ্রা। মতিনগর স্কুলপাড়া অঞ্চলের সুন্দর আলী নামের লোকজনের ঘরত অভিযান চলাইছিল আরক্ষী। বাক্সাত দুগ্ধ আর সেউজ বিপ্লব। সীতাজখলা দুগ্ধ ফার্মর আর্হিত বাক্সা জেলাতে আরম্ভ হয়েছে এখন দুগ্ধ ফার্ম। ফার্মখন সংস্থাপিত হয়েছে জেলাখনের প্রায় 150 নিবনুয় যুবক। বিটিসি পরিষদের অর্থ সাহায্যে গড়ি উঠা এই ফার্মখনত আছে 5খনকৈ সমবায় সমিতি। কলিয়াবর বাগরি গাঁওত একটা অসহায় পরিয়ালে সহায়ের হাত হৃদয়বান লোকর। এটি উরুখা বজাত আইতাকর সহ দুর্বিষহ জীবন যাপন দুই কনমানি নাতিনীর। 4 বছর পূর্বে দুরারোগ্যত আক্রান্ত হয়ে মৃত্যু হয়েছিল কনমানি দুজনের পিতৃ আর মাতৃ। শিলাখেটা বয়সতে আক্রান্ত অসীম রোগত মেরাপানী জিতপুর 11 বছরের শ্যামন্তিকা। বর্তমান ডিব্রুগড় আদিত্য হাসপাতালত চিকিৎসাধীন হয়ে আছে কনমানি শ্যামন্তিকা। একমাত্র কন্যার চিকিৎসার ব্যয়ক লো দিশহারা পরিয়ালটো। পুত্রের চিকিৎসার ব্যয় বহন করব নারি হাহাকার একটা দরিদ্র পরিয়ালে। হায়দ্রাবাদত সংকটজনক অবস্থা চিকিৎসাধীন হয়ে আছে শিবসাগরের নিমাইজানের মানব প্রতিম চেতিয়া নামের যুবকজন। পুত্রের যকৃত রোগের চিকিৎসা করে সর্বশান্ত মানসর পরিয়াল। বজালে কেন্দ্রগুড়ির জুবিনের সংগীতানুষ্ঠান। ইউনাইটেড ক্লাবর 27 সংখ্যক ইউনাইটেড সন্ধ্যা শীর্ষক অনুষ্ঠানত গীত পরিবেশন করে জুবিনে। বিহুর সংগতি রাখি চারিদিনিয়াকে অনুষ্ঠিত হয়েছে ইউনাইটেড সন্ধ্যা কার্যসূচী। কণিধানের খেতিরে স্বাবলম্বী ধেমাজির এদল উদ্যমী যুবক। এরাধল বড়াগাঁওয়ের পথারত পকিবলে ধরেছে ফক্সটেল মিলেট। 30 বিঘা ভূমিত ফক্সটেল মিলেটর অর্থাৎ কণিধানের খেতি করেছে 7 জনীয়া এটা উদ্যমী যুবকর দলে। বরগাঁও আর বালিগাঁওয়ের পথারত পোনপ্রথমবার করা হয়েছে মিলেটর খেতি। মঙ্গলদৈ 15 নম্বর রাষ্ট্রীয় ঘাইপথের দুরবস্থা। বান্দিয়া গাঁও পঞ্চায়েতের গা ধোয়া ঘাটলে পঞ্চায়েত পুখুরী সদৃশ পরিবেশ। পথৰ দুরবস্থার দৈনিক সংঘটিত হয়েছে পথ দুর্ঘটনা। কানখার নাই বিভাগীয় কর্তৃপক্ষের। স্বাবলম্বনের বাদ দেখাইছে ত্রিদীপ গগৈ। কৃষি কর্মের উজ্জ্বলিছে টিংখাং সমষ্টির নলনী কপহার কণ্ঠশিল্পী ত্রিদীপ গগৈ। ত্রিদীপ গগৈ 4 জন সতীর্থ সহিতে কেন্দ্রগুড়ি দিহিঙেরা পুথিপাৰত প্রায় 40 বিঘা ভূমিত করেছে আলু ভেন্দি লাও মটর ধনিয়া আদির খেতি। স্থায়ী মহকুমা কৃষি বিষয়া অবিহনে চলছে গহপুর। প্রায় 2 বছরে নাই স্থায়ী মহকুমা কৃষি বিষয়া। যার ফলত গহপুর মহকুমার কৃষিজীবী রাইজে কৃষির বিভিন্ন সমস্যা লোক বিভাগটলৈ আহিলে উভতিবলগা হয় নিরস মনে। জলসংকটের মুক্তি পাব কোকরাঝার জেলার উত্তরাঞ্চলের লোকসকলে। গজনপুরী আর ধরমপুরত গভীর নলীনাদর বোরিং সম্পন্ন। এমাহর ভিতর অঞ্চলবাসীক পানি যোগানোর আশ্বাস দিছে বিটিসি জনস্বাস্থ্য আর কারিকর বিভাগের সদস্য নীলোদ স্বৈগিয়ারী। তামুলপুরের বিনন্দিয়া প্রকৃতিয়ে দৃষ্টি হয়েছে পথচারী। ফুলিছে কৃষ্ণচূড়া হালধিয়া সোণারু বেঙুনিয়া এজার। হালধিয়া চাদর হয়ে আকাশ আবরিছে সোণারু। যিফালে চকু যায় সেইফালে কেবল নানা রঙী ফুলের সমাহার। রঙিয়া চেঙ্গেল অভিযান রাজ্য সমিতি। গাঁওবুড়া বদলাও গাঁওবুড়া বচাও শীর্ষক অভিযান। আদিবাসী চেঙ্গেল অভিযান রাজ্য সমিতির হয়ে রঙিয়ার রাইজমেল ভবন প্রাঙ্গণত অনুষ্ঠিত হয়েছে পুনরীক্ষণ সভা।